আৰু এই জাপিৰে সম্বৰ্ধনা জনাব পূজা পৰিচালনা সমিতিৰ সভাপতি এইবাৰ আমি সভাপতি প্ৰথম অৱস্থিত এমএলএ ডাঙৰীয়া হৈ কোলাম অৱস্থাৰে সম্বৰ্ধনা এটি কোলাম জাপিৰে সম্বৰ্ধনা জনাইছে ধন্যবাদ জনাই স্বাস্থ্যমন্ত্রী মাননীয় রঞ্জিত দাসদেবে সাংস্কৃতিক মঞ্চ পরিদর্শন করে গ্রহণ করেছে রাইজর প্রতি আমি হাত চাপড়ি বিচারিছো হাত চাপড়ি জোর হওয়া নাই বলে কইছে রাইজে এবার জোরছে সাংস্কৃতিক মঞ্চ উপলব্ধি কাজলজি ইতিমধ্যে নির্মাণ কার্য সম্পূর্ণ করেছে সুন্দর করে নির্মাণ সমিতির আন্তরিক ধন্যবাদ জানাইছি আর তার পরবর্তী আমার আহিব করা আসলে আজি পুনর আহিল আনন্দ বিজয়ৰ এই সমূহ নিৰ্বাচনী নিকটৱৰ্তী অঞ্চলৰ ৰাইজক মই লগ পাই ভাল লাগিছে সকলোকে শ্ৰদ্ধা জনাইছোঁ সেৱা জনাইছোঁ তথাপি সকলোকে শুভেচ্ছা জনাইছোঁ ভগৱানে যাতে সকলোকে কুশলে ৰাখে মংগলে ৰাখে আৰু এই আনন্দ বজাৰ বুলি ক'লে ইয়াত আচলতে আনন্দই ভৰি আছে ইয়াত নিৰানন্দ নাই আৰু যাৰ কাৰণে উলহ মালহৰে আপোনালোকে সংস্কৃতি সন্ধিয়াকৈ আদি কৰি বিভিন্ন কাৰ্যসূচীত উপস্থিত থাকে আপোনালোকে মই যোৱাবাৰ মোক আমন্ত্ৰণ জনাইছিলে কাৰণ ইয়াতে মই প্ৰায় দুই তিনি বছৰ আগতে সম্বৰ্ধনা জনাইছে আৰু এটি জাপিৰে সম্বৰ্ধনা জনাব বিকাশ গোস্বামী উদ্বোধন ডাঙৰীয়া এটি জাপিৰে সম্বৰ্ধনা জনাইছে বিকাশ গোস্বামী ডাঙৰীয়াই কৰিছে আজি বিদ্যালয়ৰ কাৰ্যবাহী সদস্য গৌতম দাস ডাঙৰীয়াই আনন্দ বজাৰ শ্ৰীশ্ৰী সীমা পূজা উপলক্ষে আজিৰ এই অন্তিম দিনাৰ সাংস্কৃতিক সন্ধিয়াৰ মঞ্চ উন্মোচনী অনুষ্ঠানত উপস্থিত এই অনুষ্ঠানৰ উদ্যোক্তা সভাপতি নীলকমল দাস ডাঙৰীয়া নিকুঞ্জ কলিতীয়া বিকাশ প্ৰমুখ্য অন্যান্য শ্ৰদ্ধা কাৰ্যকৰ্তাসকল মোৰ লগত যিহেতু উপস্থিত অতীৰ্থ বাণীকান্ত হালি ডাঙৰীয়া আমাৰ ৰাইজে আৰু লগতে নিকটৱৰ্তী যিমান গাঁৱৰ ৰাইজ আছে সকলোৱে একত্ৰিতভাৱে প্ৰতি বছৰে আজি স্বৰ্ণ বছৰে এই সেৱা পূজা উদযাপন কৰি আহিছে উলহ মালহৰে আৰু অকল এইটো পূজাই নহয় এইটো এটা সমন্বয় আৰু সম্প্ৰীতিৰ এটা মিলনস্থলী হিচাপে পৰিগণিত হৈছে গতিকে আনন্দ বজাৰৰ মানুহে সদায় যদি আনন্দত থাকে নিৰানন্দ যাতে কেতিয়াও নহয় তাৰে কামনা কৰিছোঁ যি গতিকে দাদা বজাৰখন একেবাৰে উন্নত নহয় বজাৰখনৰ বিষয়ে আপুনি কি ক'ব যি আনন্দ বজাৰ আপুনি কৈছে আনন্দ বজাৰ বিভিন্ন ধৰণৰ কথা আছে এটা আছে ধৰক মানে বহুত ঠাইত বজাৰ সমিতিয়ে নিজে এইটো চোৱা চিতা কৰে আৰু এতিয়া আছে আমাৰ কিছুমান যেতিয়া মানে টাউন কমিটিৰ আণ্ডাৰত পৰে সেইটো টাউন কমিটিয়ে চাই এতিয়া ভি চি ডি চিৰ আণ্ডাৰত যিহেতু এইটো বি টি এ ডি এলেকা নিশ্চিত ওপৰত আগন্তুক দিনত ভি চি ডি চিয়ে এই ক্ষেত্ৰত ব্যৱস্থা ল'ব বুলি মই আশা ৰাখিছোঁ